আমি আজি এনেকুৱা এটা গ্ৰামাৰৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ, সেইটো হ'ল জিৰাণ। জিৰাণ সাধাৰণতে ভাৰ্বৰ পাছত ING যোগ হৈ মানে আমাৰ যিটো প্ৰেজেণ্ট পাৰ্টিচিপল হয়, প্ৰেজেণ্ট পাৰ্টিচিপলবিলাক কণ্টিনিউৱাছ টেন্সত ব্যৱহাৰ হয়। আমি আজি ভাৰ্বৰ পাছত ING যোগ হোৱাটো আমি শিকিম, কিন্তু ভাৰ্বৰ পাছত ING যোগ হৈ যদি নাউন হিচাপত ব্যৱহাৰ হয় তেতিয়া জিৰাণ ৰূপত ব্যৱহাৰ হয়। মানে যদি ভাৰ্বৰ পাছত ING যোগ হয় আৰু ING যোগ হৈ যদি সেইটো নাউন হিচাপত ব্যৱহাৰ হয় তেতিয়াহ'লে তাক কি বুলি কোৱা হয়? জিৰাণ বুলি কোৱা হয়। জিৰাণ, GERUND, জিৰাণ বুলি কোৱা হয়। এতিয়া আমি উদাহৰণস্বৰূপে ক'ব পাৰোঁ swimming is a good exercise. Swimming is a good exercise. ইয়াতে এই swim, SWIM, swim ভাৰ্বৰ পাছত ING যোগ হৈ swimming, এই swimmingটো নাউন হিচাপত ব্যৱহাৰ হৈছে। মানে swimming is a good exercise, সাঁতোৰাটো ভাল অভ্যাস। এই যেতিয়া এনেকৈ ভাৰ্বটোৰ পাছত ING যোগ হৈ যেতিয়া নাউন হিচাপত ব্যৱহাৰ হয় তেতিয়া তাক আমি জিৰাণ বুলি কওঁ। মানে ভাৰ্ব যোগ ING আৰু নাউন হিচাপত ব্যৱহাৰ হয়। সাধাৰণতে জিৰাণসমূহ মানে ভাৰ্বৰ পাছত ING যোগ হৈ মানে ছাবজেক্ট হিচাপত ব্যৱহাৰ হয়, তেতিয়া আমি জিৰাণ বুলি কওঁ। আৰু জিৰাণ বুলি কোৱা হয়। আৰু প্ৰিপজিশ্যনৰ পাছত যদি ভাৰ্ব ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে আমাৰ কি হয়? এই ভাৰ্বটো আমাৰ সেই ING থকা ভাৰ্বটো আমাৰ জিৰাণ ৰূপত ব্যৱহাৰ হয়। উদাহৰণস্বৰূপে he is fond of reading. ইয়াৰে এই অফ প্ৰিপজিশ্যনৰ পাছত যিটো ভাৰ্ব ৰিড ভাৰ্বটো ব্যৱহাৰ হৈছে তাৰ ING যোগ হৈছে। এনেকৈ ৰিডিং, হি ইজ ফণ্ড অফ ৰিডিং, এই প্ৰিপজিশ্যনৰ পাছত ভাৰ্বটো ব্যৱহাৰ হৈছে আৰু এইটো আমাৰ কি হৈছে? এইটো আমাৰ জিৰাণ ৰূপত ব্যৱহাৰ হৈছে। মানে যদি প্ৰিপজিশ্যনৰ পাছত আমি ভাৰ্ব ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে তাকো আমাৰ কি বুলি কোৱা হয়? সেই ভাৰ্বটোৰ পাছত ING যোগ হয় আৰু সি জিৰাণ বুলি কোৱা হয়। সাধাৰণতে ভাৰ্বৰ পাছত ING যোগ হৈ ছাবজেক্ট হিচাপত বহে আৰু প্ৰিপজিশ্যনৰ পাছত যদি আমাৰ ভাৰ্ব ব্যৱহাৰ কৰা হয় সেই ভাৰ্বটো আমাৰ জিৰাণ ৰূপত ব্যৱহাৰ কৰা হয়। তাৰোপৰি আমাৰ কিছুমান ভাৰ্ব আছে, সেই ভাৰ্বসমূহৰ পাছত ভাৰ্বসমূহ সদায় আমাৰ জিৰাণ ৰূপত ব্যৱহাৰ হয়। যেনে stop, avoid, delay, risk, admit, তাৰপিছত আমাৰ ধৰক enjoy, fancy, recollect, imagine, তাৰপিছত recent, suggest, finish, তাৰপিছত keep, mind, এই ধৰণৰ যেতিয়া আমাৰ ভাৰ্বসমূহ ব্যৱহাৰ হয় এই ভাৰ্বসমূহ আমাৰ জিৰাণ ৰূপত ব্যৱহাৰ হয়। যেনে উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ এই ভাৰ্বসমূহৰ পাছত মানে যিবিলাক ভাৰ্ব আৰু ব্যৱহাৰ হয় সদায় জিৰাণ ৰূপত বহে।
উদাহৰণস্বৰূপে দি বয় stop shouting. The boy stop shouting. stop ভাৰ্বৰ পাছত আমাৰ যিটো আমি ভাৰ্ব ব্যৱহাৰ কৰিছোঁ shoutৰ লগত ing যোগ হৈ shouting, এইটো জিৰাণ ৰূপত ব্যৱহাৰ হয়। মানে এইবিলাক ভাৰ্বৰ পাছত আমাৰ যদি ভাৰ্ব ব্যৱহাৰ হয়, সেই ভাৰ্বটো আমাৰ জিৰাণ ৰূপত ব্যৱহাৰ হয়। এতিয়া আমি এই জিৰাণ বুলি ক'লে আমাৰ প্ৰথমতে আমি ক'ব পাৰোঁ ভাৰ্বৰ পাছত ing যোগ হয় আৰু ই ছাবজেক্ট ৰূপত বহে। 2 নম্বৰতে আমি ক'ব পাৰোঁ কি প্ৰিপজিশ্যনৰ পাছত যিবিলাক আমাৰ ভাৰ্ব ব্যৱহাৰ হয় প্ৰিপজিশ্যনৰ পাছত যিবিলাক ভাৰ্ব ব্যৱহাৰ হয় সেইবিলাকো আমাৰ জিৰাণ হয়। আৰু আমাৰ নিৰ্দিষ্ট যিবিলাক ধৰক ষ্টপ, মাইণ্ড, ৰিকালেক্ট, এনজয়, ইমাজিন, এভইড, এই ভাৰ্ববিলাকৰ পাছত যিবিলাক ভাৰ্ব ব্যৱহাৰ হয় সদায় জিৰাণ ৰূপত ব্যৱহাৰ হয়। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট দিবলৈ ৰিকুৱেষ্ট কৰিলোঁ। আৰু চেনেলটো শ্বেয়াৰ কৰিবলৈও অনুৰোধ জনালোঁ। আমি আজি ইংৰাজী গ্ৰামাৰৰ আমি জিৰাণ্ডৰ বিষয়ে আলোচনা কৰিলোঁ। জিৰাণ বুলি ক'লে আমাৰ ভাৰ্বৰ পাছত ing যোগ হয় আৰু তেতিয়া ই মানে জিৰাণ হ'বলৈ হ'লে ই নাউন ৰূপত ভাৰ্বৰ পাছত ing যোগ হৈ সি নাউন ৰূপত ব্যৱহাৰ হয়। কেতিয়াবা ছাবজেক্ট ৰূপে, কেতিয়াবা প্ৰিপজিশ্যনৰ পাছত আৰু কেতিয়াবা কিছুমান নিৰ্দিষ্ট ভাৰ্বৰ পাছত যদি আমাৰ ভাৰ্ব ব্যৱহাৰ কৰা হয় সেইটো জিৰাণ ৰূপত ব্যৱহাৰ হয়। আজিলৈ এইখিনি।